বন্ধুসকল, পুনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ। ইয়াত দেখিছে বেটাই পূজাত ল'লে এইবিলাক খিলনা বস্তু, ভাঙি চিঙি শেষ কৰে মুঠতে। সি তো দেখিছে লাইন লাইনকৈ সজাই থৈছে, তাৰপিছত সি সিফালে আকৌ কাম কৰি আছে। চক এইবিলাক এইবিলাক কাম কৰি আছে, সি দেখিছে নহয়। এইকেইদিন মানে ৰাতিপুৱাই শুই উঠি এইবোৰে আৰু আপোনালোকে দেখিছে সি কামত ব্যস্ত, দেখিছে নহয়। এয়া কি কৰি লৈছে মচলা বনাবলৈ, চাওকচোন। ৰাতিপুৱাই মানে এয়া এই ঠাণ্ডাখনত সদায় এইকেইদিন সদায় এইবোৰতে লাগি আছে। এই ডাম্পাৰ আনি লৈছে, গাড়ী আনি লৈছে, এইবোৰ উঠাব। এয়া এতিয়া হেনো ৰাস্তা বনাইছে, দম দম কৰিছে। এয়া আপোনাৰ গাড়ী ভাঙি চেচেই, গাড়ী ভাঙি শেষ কৰি পেলালে মুঠতে। কি কৰিছা কৈ দিয়াচোন, কি কৰিছা কৈ দিয়াচোন। ইয়াত মই ভিডিঅ' কৰি আছোঁ, কৈ দিয়া। অঁ, মচলা বনাইছা নি চিমেণ্ট? অঁ, কি বনাবা? ঘৰ বনাবা, ৰাস্তা বনাবা? তুমি স্কুল যাবা নাই কৈ দিয়াচোন? কোন স্কুল যাবা? অংগনবাদী? অঁ, হে নেদেখুৱা এখন এনেই। এই বিহু বুলি আপোনাৰ টাববিলাক ৰং কৰিছিলে, চাওকচোন কেনেকুৱা হৈছে। টাববিলাক ৰং কৰিছিলোঁ, দেখিছে। এই আপোনালোকে দেখিছে ঘৰৰ কাৰণে অকণমান অলপ ইটা বনাই থৈছোঁ, চিমেণ্টৰ ইটা। আগৰ ভিডিঅ' এটা দেখাইছিলোঁ ইটা বনোৱা, গতিকে ৰাস্তা কিনাৰত মাটি এডোখৰ লোৱা আছে, তাতে আপোনাৰ কিবাকিবি ৱাল চোৱালৰ কাম কৰিম বুলি ইটা অলপ বনাই থ'লোঁ, কামত আহিব। এয়া আমাৰ ছোৱালী স্কুল যাব, পৰীক্ষা হৈ আছে, গা ধুবলৈ এতিয়া 2 মিনিট। ভায়েকক চাই গ'লহি এপাক, কাম ইয়াৰ মানে কাম দেখিছে, কাম। ক'ত যোৱা এতিয়া, কেলৈ ইমানকৈ পানী ফুলিছা? হে কি ঠাণ্ডাখনত ইমান পানী লৈ থাকিব নালাগে নহয়। দেখিছে ইয়াৰ কামবিলাক এনেকুৱা আৰু, এই মানে দিনটো এইবিলাকতে লাগি থাকিব। পানী দিছে, পানী কম হৈছে, তাৰমানে সি মিচ কৰিছে, এনেকৈ মিচ কৰা দেখে, হাতে এনেকৈ দি মিচ কৰিছে। ইয়াতো অলপ ফুল ৰাখিছোঁ এনেকৈ বাৰান্দাতে, বাৰান্দাখন আমাৰ অৱশ্যে ঠেক, ভৱিষ্যতলৈ অকণমান আহল বহল কৰিব লাগিব। এইডাল এক দেখিছে মই নিজে বনাই থৈছোঁ, এই আগতে ভিতৰত আছিলে, এতিয়া বাহিৰত উলিয়াই দিয়া হৈছে, এয়াই আৰু। গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাইডতে থকা বেল আইকনটো ধুনীয়াকৈ টিপা এটা মাৰি দিব। পুনৰ নতুন ভিডিঅ' লৈ আহিম আপোনালোকলৈ, ভিডিঅ' দিয়াবোৰ মই হেৰেঙাকৈ দিওঁ, তথাপিতো মোৰ ছাবস্ক্ৰাইবাৰ কমি আছে। প্লিজ কোনোবা যদি নতুন ভিউৱাৰ্ছ আছে ছাবস্ক্ৰাইব কৰি দিব।